Hey dosto, hey dosto, hey dosto, hey dosto. Mood aru etu nohobo. Hey guys, welcome back to my channel. Azir video মই আপোনালোকক দেখাম আমাৰ সকলোৰে জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাৰ ড্ৰয়িং কেনেকৈ বনাব পাৰি। মই এটা ৰিকুৱেষ্টেড ড্ৰয়িঙৰ ভিডিঅ' বনাইছিলোঁ। আপোনালোকে যিহৰ ড্ৰয়িং লাগে ৰিকুৱেষ্ট কৰিবলৈ মই পঠাইছিলোঁ এটা ভিডিঅ' এটা বনাইছিলোঁ। তাতে ডিম্পু বৰুৱাৰ ড্ৰয়িং কেনেকৈ বনাব পাৰি এটা ৰিকুৱেষ্ট কৰিছিলে। তো সেইটো হিচাপতে মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকক শিকাম কেনেদৰে ইউটিউবাৰ ডিম্পু বৰুৱাৰ ড্ৰয়িং এখন কৰিব পাৰি। তো বলকচোন ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। একদম প্ৰথমতে আমি এনেকুৱা এখন গ্ৰিড বনাই ল'ম। যদি আপুনি নেজানে গ্ৰিড কেনেকৈ কি বনায়, অলৰেডি ভিডিঅ' এটা বনাই থৈ দিছোঁ, ডেছক্ৰিপশ্যনত লিংক আছে, গৈ পিনে বনাই লওক। তাৰপিছৰ পৰা আমি এটা বক্স এটা ছিলেক্ট কৰিম, ওপৰৰ পৰা 3 আৰু ছাইডৰ পৰা যোনটো এইটো বক্স আছে ই, ঠিক আছে, ছাইডৰ পৰা ই, ওপৰৰ পৰা 3, যোনটো এইটো পাৰ্টিকুলাৰ বক্স আছে ইয়াৰ পৰা আমি ড্ৰয়িংখন ষ্টাৰ্ট কৰিম। এইটো হৈছে গ্ৰিড টেকনিক। আপুনি যদি নেজানে গ্ৰিড টেকনিক কি হয়, এইটো এটা ড্ৰয়িঙৰ টেকনিক হয়, এটা পদ্ধতি হয়, যিটোৰ সহায়ত আমি এখন পৰ্ট্ৰেইট ড্ৰয়িং বনাওঁ আৰু যোনখন ড্ৰয়িং হয় বহুত সহজ হৈ পৰে গ্ৰিড টেকনিক ইউজ কৰিলে। কিছুমান আছে যোনে গ্ৰিড টেকনিক ইউজ নকৰে, তেওঁলোকৰ ড্ৰয়িংবিলাক অকণমান একুৰেট নহয়, অকণমান ডিফিকাল্ট হয় ড্ৰয়িং কৰিবৰ কাৰণে। যদি আপুনি এইটো টেকনিক ইউজ কৰে, আপোনাৰ ড্ৰয়িংখন বহুত সহজ হৈ পৰে আৰু দেখিবলৈ বহুত একুৰেট হয়। তো আপুনি ট্ৰাই কৰক, যেনেকৈ যি মই ইয়াত বনাই আছোঁ। আপুনি যদি ড্ৰয়িংখন বনায়, মোক ইয়াতে চাওক কেনেকৈ বনাই আছোঁ, কোনটো বক্সত কি বনাই আছোঁ, আপুনি ভালদৰে চাওক, অবজাৰ্ভ কৰক। তাৰপিছত আপুনিও ট্ৰাই কৰক এনেকৈ বনাবৰ কাৰণে, তেতিয়াহে আপোনাৰ ড্ৰয়িংখন বঢ়িয়া হ'ব। তো এইখিনিয়ে ক'ম, বেছি ইমান কৈ নাথাকোঁ, আপুনি ভিডিঅ'টো ভালদৰে চাওক। আৰু যদি ভিডিঅ'টো চাই পিনে ভাল পায়, এনেকুৱাহে ড্ৰয়িঙৰ ভিডিঅ' চাই থাকিবৰ কাৰণে, আৰু যদি আপুনি ড্ৰয়িং শিকিব বিচাৰে, তো মোৰ যোনটো চেনেল আছে এইটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি ভিডিঅ'টো ভাল লাগে বেয়া লাগে কমেণ্ট ছেকশ্যন খোলা আছে, গৈ পিনে আপুনি কৈ দিয়ক। তো বাছ ভিডিঅ'টো আপুনি ভালদৰে চাওক, আৰু যোনখন ৰেফাৰেঞ্চ ফটো আছে সেইখন মই ভিডিঅ'ৰ মাজতে দি দিম, আপুনি এটা স্ক্ৰীনশ্বট লৈ ল'ব। আৰু যদি আপুনি এইখন ড্ৰয়িং বনায়, মোক ইনষ্টাগ্ৰামত টেগ কৰিবলৈ একদম নাপাহৰিব।
তেনেদৰে আপুনি ডিম্পু বৰুৱা কি সব ড্ৰয়িং এনেকৈ কৰিব পাৰিব যদিহে মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰে সদায় ড্ৰয়িং শিকিব পাৰিব কাৰণ মই সদায় ড্ৰয়িঙৰ ভিডিঅ' আপলোড কৰি থাকোঁ যদি আপোনালোকে ভাল লাগে চাই পিনে আৰু যদি ড্ৰয়িং শিকিব বিচাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো আজিৰ ভিডিঅ'টোৰ কাৰণে এইখিনি আছিলে থেংক ইউ ফৰ ৱাচিং